হাৰ হৰ মহাদেৱ জয়মা কামাখ্যা আহি আছে শ্ৰাৱণ মাহৰ তৃতীয় সোমবাৰ অৰ্থাৎ আগষ্টত তৃতীয় সোমবাৰ পৰিছে কি কৰিব চাওক সেইদিনাখন আপুনি ৰাতিপুৱা গা পা ধুই যদিহে আপুনি ব্ৰতত থাকিব পাৰে খুব ভাল পায় যদিহে ব্ৰতত থকা নাই গা পা ধুই একো নোখোৱাকে আপুনি শিৱ মন্দিৰ যাওক শিৱ মন্দিৰত আপুনি ঘৰৰ পৰা যদি এশ আঠটা বেল পাত লৈ যাব পাৰে মালা কৰি পেলাই সেই শিৱলিংগত সেই মালাজাল দিব পাৰে মন্দিৰত আগতীয়াকৈ যদি আপুনি শৰাই ব্যৱস্থা কৰিব পাৰে বা সেইদিনাখনো এখন শৰাই আপুনি লৈ যায় যদি শৰাই লৈ যাব পৰা নাই পাঁচবিধ মিঠাই নহ'লে পাঁচবিধ ফল শিৱলিংগত যদি দিব পাৰে তেতিয়াহ'লে ভাল ঘৰত যদি এই পাঁচ আগষ্ট সোমবাৰে যদি শিৱ পূজা বা শিৱৰ আখ্যান অৰ্থাৎ আপদ উদ্ধাৰ পুথিখনো যদি আপুনি ঘৰত পঢ়িব পাৰে শিৱ চালিচা আপুনি পঢ়িব পাৰে আপোনাৰ কাৰণে ভাল এই দিনটোত বিশেষকে যিকোনো সাৰ গৰুক আপুনি যদি মূলা গাজৰ বা যিকোনো শাক চব্জিৰ যিকোনো বস্তু যদি বলধ গৰু বা সাৰ গৰু খুৱাব পাৰে তেতিয়াহলে আপোনাৰ এই শাওন মাহৰ ব্ৰতৰ বা শাওন মাহৰ সোমবাৰৰ তাৎপৰ্য আপুনি লাভ কৰিব পাৰিব লগতে এই সময়খিনিত এই যিটো সোমবাৰৰ দিন পৰিছে পাঁচ আগষ্টৰ দিনত আপুনি যেতিয়া ঘৰৰ পৰা ওলাই যাব গা ধোৱা পানীত যেতিয়া গা ধুৱে গা ধোৱা পানী অলপমান গোলাপ জল আৰু অলপমান গাখীৰ মিক্স কৰি যদি গা ধুৱ পাৰে বজাৰৰ পৰা যদি সৰ্ব ঔধিৰ পেকেজ আনি পেলাই যদি গা ধুৱ পাৰে আপোনাৰ কাৰণে ভাল হ'ল হাৰ হৰ মহাদেৱ জয়মা কামাখ্যা আহি আছে শাওণ মাহৰ তৃতীয় সোমবাৰ অৰ্থাৎ আগষ্টত তৃতীয় সোমবাৰ পৰিছে কি কৰিব সেইদিনাখন আপুনি ৰাতিপুৱা গা পা ধুই যদিহে আপুনি ব্ৰতত থাকিব পাৰে খুব ভাল পায় যদিহে ব্ৰতত থকা নাই গা পা ধুই একো নোখোৱাকে আপুনি শিৱ মন্দিৰ যাওক শিৱ মন্দিৰত আপুনি ঘৰৰ পৰা যদি এশ আঠটা বেল পাত লৈ যাব পাৰে মালা কৰি পেলাই সেই শিৱলিংগত সেই মালাজাল দিব পাৰে মন্দিৰত আগতীয়াকৈ যদি আপুনি শৰাই ব্যৱস্থা কৰিব পাৰে বা সেইদিনাখনো এখন শৰাই আপুনি লৈ যায় শৰাই লৈ যাব পৰা নাই লিংগত সোমবাৰে যদি শিৱ পূজা বা শিৱৰ আখ্যান অৰ্থাৎ আপদ উদ্ধাৰ পুথিখনো যদি আপুনি ঘৰত পঢ়িব পাৰে শিৱ চালিচা আপুনি পঢ়িব পাৰে আপোনাৰ কাৰণে ভাল এই দিনটোত বিশেষকে যিকোনো সাৰ গৰুক আপুনি যদি মূলা গাজৰ বা যিকোনো শাক চব্জিৰ যিকোনো বস্তু যদি বলধ গৰু বা সাৰ গৰু খুৱাব পাৰে তেতিয়াহ'লে আপোনাৰ এই শাওণ মাহৰ ব্ৰতৰ বা শাওণ মাহৰ সোমবাৰৰ তাৎপৰ্য আপুনি লাভ কৰিব পাৰিব লগতে এই সময়খিনিত এই যিটো সোমবাৰৰ দিন পৰিছে পাঁচ আগষ্টৰ দিনত আপুনি যেতিয়া ঘৰৰ পৰা ওলাই যাব গা ধোৱা পানীত যেতিয়া গা ধুৱে গা ধোৱা পানীত অলপমান গোলাপ জল আৰু অলপমান গাখীৰ মিক্স কৰি যদি গা ধুব পাৰে আৰু বজাৰৰ পৰা যদি সৰ্ব ঔধিৰ পেকেজ আনি পেলাই যদি গা ধুব পাৰে আপোনাৰ কাৰণে ভাল হয়